হেল্ল' মিনি ব্লগটো আৰম্ভ কৰাৰ আগতে আপোনালোকক আজি জনাম এটা কুৱেশ্যন এনচাৰ। মোক আমাৰ ইয়াত লোকেল এৰিয়াৰ কিছুমান মানুহক বা ইউটিউবাৰ মানুহক প্ৰায়ে সোধে আপোনাৰ ল'ৰাটোক আপুনি কিয় এনি টাইম স্পাইডাৰমেনৰ কাপোৰযোৰ পিন্ধাই ৰাখে। তো মই তাৰ প্ৰুফ আপোনালোকক দিছোঁ কিয় মই বাধ্য হওঁ তাক এনি টাইম পিন্ধাই ৰাখিবলৈ। এয়া চাওক, আজি থিমো পিন্ধিব নালাগে, এইটো পেলাই দিওঁ। থিমো পিন্ধিবা, ভাল পোৱা থিমো? জঁপিয়াই দিয়া, কেনেকৈ জঁপিয়াই দিয়া, তো ল'ৰাটোৱে মানে এদিন স্পাইডাৰমেন দেখা পৰা নাজানো কি বান মাৰিলে মোৰ ল'ৰাটোক ইমানেই বেছি ভাল পোৱা হ'ল। আৰু লগতে মই এটা ভুল কৰিলোঁ, তাক স্পাইডাৰমেনৰ সম্পূৰ্ণ কাপোৰযোৰ আনি দিলোঁ। সেইদিনাৰ পৰা সি মানে স্পাইডাৰমেনৰ কাপোৰযোৰ একদম নেৰা হ'ল। আৰু মোৰ কেতিয়াবা কেতিয়াবা খং উঠে, সি এনি টাইম এইটো পিন্ধাকে, কিন্তু কেতিয়াবা ভালো লাগে কাৰণ এতিয়া সৰু হৈ আছে কাৰণে পিন্ধিছে, যেতিয়া ডাঙৰ হ'ব তেতিয়াতো নিপিন্ধিব, সেইকাৰণে আৰু। তো ইয়াত আৰু ফুল গেটআপ আৰু ইয়াত টুপি চুপিও কিবা কিবি আছে আৰু গোটেই স্পাইডাৰমেনৰ কাপোৰযোৰ আছিলে এইযোৰ। তো এনেকেই মই তাক এনি টাইম পিন্ধাই ৰাখোঁ আৰু, অকণ মৰম লাগে সেইটো কাৰণে আৰু, সি ভাল পায় সেইটো কাৰণে। যেতিয়া ডাঙৰ হ'ব, বেজি হৈ যাব, তেতিয়াতো এইবোৰ পাহৰি যাব, সেইকাৰণে এইবোৰ এনেই দি দিওঁ তাক। আৰু এতিয়া আহি গ'লোঁ পিছফালে, ভাবিলোঁ বাথৰুমত হাত ভৰিকেইটা ধুই গধূলি চাকিখন দি লওঁ। তো চাকি দিয়াৰ আগতে আহি বাথৰুমত দেখিলোঁ বেচিনটো বহুত লেতেৰা হৈ আছে। তো এইটো একেহাতে ধুই ল'বলৈ ধুইয়ে ল'লোঁ, তাৰমানে আগতে এইবিলাকৰ মোৰ ৰুটিন আছিলে, প্ৰায়ে সদায় কৰি যোৱা হৈছিলে, কিন্তু আজিকালি কৰা নহয় মানে, কাৰণ নিমিলে টাইমটো। স্কুলত জইন কৰাৰ পৰা আগবেলাতো মই ইমান এটা টাইম নাপাওঁ, পিছবেলা থাকোঁ, সেইখিনিও মই নিজকে দিয়া যায়। তো লাহে লাহে মিলাম আৰু, এনেকৈ এনেকৈ কামবোৰ কৰি যাব লাগিব। এইফালে আহি গ'লোঁ, আমাৰ ৰিহানক চাহ বনাই দিলোঁ। চাহ সি সৰু পৰাই খায়, গতিকে চাহ খাওঁতে খাওঁতে সি তাৰ বিস্কুটৰ টেমাটোৰ ওপৰত উঠি জঁপিয়াই দিলে, তো বিস্কুটৰ টেমাটো ফাটি থাকিলে। তাৰপাছত গালি খাই কিনে কৈছে মই ফালিলোঁ বুলি। কোনে ভাঙিলে, কোনে ভাঙিলে আছিলোঁ, সেয়া নিজক দেখুৱাই লৈছে। তো বিস্কুটৰ টেমাও গ'ল। তাৰপাছত চাহ তাহ খাই অকণমান তাক পঢ়িবলৈ বহালোঁ। মিছা কথা নকওঁ, কিন্তু মই তাক পঢ়াৰ প্ৰেচাৰ দিয়া নাই, যি ইয়াকে আঁকি থাকক, কালাৰ যি কৰে কৰি থাকক, যি কিতাপ ফালে ফালক, যেতিয়া অকণমান ডাঙৰ হ'ব, পঢ়া বুজা ল'ব পৰা হ'ব, তেতিয়া দিম। বহুতে এতিয়াই জোৰ দিয়ে, মই কিন্তু তেনেকৈ নিদিওঁ আৰু আমাৰ স্কুলতো তেনেকেই কয় ধুনীয়াকৈ। তাৰপাছত সেয়া আছিলে আমাৰ আজি আবেলি আমাৰ দুটা মাক পুতেকৰ গধূলিৰ হেৰিটো ৰুটিনখন। তো সেয়াই আৰু, এতিয়া বহি মেলি আমি মোবাইল টিভি এইবোৰ চাই মেলি অকণমান এনজয় কৰিম, তাৰপিছত ৰাতিপুৱা ঘৰ যাম। বা যদি ভাল লাগিলে প্ৰিয়ংকা স্মল চেনেলটো